তেওঁলোকৰ যোগদানে আমাৰ দলক আৰু শক্তি প্ৰদান কৰিব আৰু গতি দিব আৰু কাৰ্যক্ষম কৰিবলৈ সক্ষম হ'ব দলটো আপোনালোকক আমাৰ বিভিন্ন শিতানত আমাৰ যিবিলাক মৰ্চা আছে চেট আছে ডিপাৰ্টমেণ্ট আছে আমি বেৰেণ বুলি আছোঁ বিভিন্ন সময়ত বিভিন্ন ধৰণে একমডেট কৰা হ'ব আৰু আপোনালোকে একোজন এজন কাৰ্যকৰ্তা হিচাপে নিৰ্মাণ কৰাব ভাৰতীয় জনতা পাৰ্টি হৈছে লক্ষ্য হৈছে কাৰ্যকৰ্তা নিৰ্মাণ আমি নেশ্যন ফাৰ্ষ্ট থিয়ৰিত চলোঁ যে ৰাষ্ট্ৰ আমাৰ কাৰণে সৰ্বোচ্চ তাৰপিছতহে পাৰ্টি তাৰপিছতহে পাৰ্চন মানে ব্যক্তিতকৈ দল ওঠৰ দলতকৈ ৰাষ্ট্ৰ ওঠৰ মা ভাৰতী ক্ষমা কৰা আমাৰ মেইন অবজেক্টিভ মা ভাৰতী শক্তিশালী হ'লে এই ভাৰতবৰ্ষত থকা হিন্দুস্তানত থকা প্ৰতিজন ব্যক্তিয়ে শক্তিশালী হ'ব এই আধাৰত ভাৰতীয় জনতা পাৰ্টীয়ে কাম কৰি আছে আৰু আমাৰ কথা হ'ল সাংস্কৃতিক ৰাষ্ট্ৰবাদ যি ৰজা মহাৰজাৰ দিনৰ যি ঋষি মুনিৰ দিনৰ এইখন ৰাষ্ট্ৰ ভাৰতৰ নামত ভাৰত বুলি কয় হিন্দু সভ্যতাক লৈ হিন্দুস্তান হোৱা বুলি কয় ইণ্ডাছ ভেলী চিভিলাইজেশ্যন হিন্দু এটা সভ্যতা হিন্দু এটা ধৰ্ম নহয় বহুতে কয় হিন্দু ইজ এ ৰিলিজন হিন্দু ইজ এ নট ৰিলিজন হিন্দু ইজ এ চিভিলাইজেশ্যন যিটো সভ্যতা বিশ্বৰ আটাইতকৈ ওখ সভ্যতা আটাইতকৈ উচ্চ সভ্যতা এই চিভিলাইজেশ্যনটোক আমি কিদৰে ৰক্ষা কৰিব পাৰোঁ কাৰণ ইয়াতে পৰিয়াল ব্যৱস্থা আছে কোনো ধৰ্মত পৰিয়াল ব্যৱস্থা নাই আৰু হিন্দু ধৰ্মত সেইকাৰণেই কয় যেতিয়া পূজা পাঠ শেষ হয় নহয় সৰ্বে মংগলে মংগলেশ্বৰ বুলি কয় কি বুলি কয় দেউজনে কি বুলি কয় যে সৰ্বে মংগলে মংগলেশ্বৰ তাৰমানে সকলোৰে মংগল কামনা এটাই ধৰ্ম হ'ল হিন্দু ধৰ্ম ডেট ইজ কল চিভিলাইজেশ্যন বহুতে ভাবে বিজেপি হিন্দুত্ববাদী হয় আমি হিন্দু চিভিলাইজেশ্যনৰ ওপৰত বিশ্বাস কৰোঁ হিন্দু সভ্যতাৰ ওপৰত হিন্দু এটা সভ্যতা হিন্দু ইজ নট ৰিলিজন হিন্দু ইজ এ ৱে অফ লাইফ এই সভ্যতাটোক আমি কিদৰে বিশ্ব সভ্যতালৈ নিব পাৰোঁ ইয়াত কিদৰে আমি যাওঁতে যুগীয়া কৰিব পাৰোঁ সেইটো হ'ল মেইন অবজেক্টিভ ভাৰতীয় জনতা পাৰ্টী মই সেইকাৰণে আপোনালোক জনাইছোঁ যিহেতু যুৱ প্ৰজন্মই ভাবে ভাৰতীয় জনতা পাৰ্টী গেৰুৱা পাৰ্টী বুলি কয় গেৰুৱাতনো কি গেৰুৱা হ'ল টেগৰ প্ৰতীক চেফ্ৰন কালটো হ'ল টেগ যে আমি দেশ মাতৃক টেগ কৰাৰ কাৰণে আহিছোঁ আমি একো চিনি নাপাওঁ মাতৃভূমিকে চিনি পাওঁ সেইকাৰণে কৈছে জননী জন্মভূমি স্বৰ্গদেৱী গঢ়ি ৰাখি এই জননী জন্মভূমিক ৰক্ষা কৰাই হ'ল ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিজন কাৰ্যকৰ্তাৰ এইমছ এণ্ড অবজেক্টিভ আৰু সেই এইমছ এণ্ড অবজেক্টিভ লৈয়ে 1980 চনৰ পৰা নহয় 1925 চনত যেতিয়া ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘ গঠন হৈছিলে তাৰপিছত 1971 চনত জনসংঘ 1977ত জনতা পাৰ্টী জনতা পাৰ্টী যেতিয়া ভাঙি গৈছিলে 1980ত 6 এপ্ৰিলত অটলজী আদৱানীজী সুন্দৰ সিং ভাণ্ডাৰী মুৰলী মনোহৰ যোশী কুশভাৱ ঠাকৰে নানাজী দেশমুখ এইসকলৰ বলিষ্ঠ নেতৃত্বত ভাৰতীয় জনতা পাৰ্টী গঠন হৈ আজি ভাৰতীয় জনতা পাৰ্টী এক বটবৃক্ষত পৰিণত হৈছে আজি হায়েষ্ট যদি সাংসদ আছে পাৰ্লিমেণ্টত ভাৰতীয় জনতা পাৰ্টী ৰাজ্যসভাত যদি আছে ভাৰতীয় জনতা পাৰ্টী শাসন প্ৰশাসনত থকা ৰাজ্য যদি আছে ভাৰতীয় জনতা পাৰ্টীৰ হাতত বিধায়ক যদি আছে ভাৰতীয় জনতা পাৰ্টীৰ হাতত ঠিক তেনে আজি আমি কওঁ ডাবল ইঞ্জিন বহুতে ভাবে কিনো ডাবল ইঞ্জিন গাড়ীটো এটা ইঞ্জিন হ'লেই হয় মই কৈছোঁ ট্ৰিপল ইঞ্জিনৰ কাম চলি আছে ট্ৰিপল ইঞ্জিনো কি কেন্দ্ৰত আমাৰ চৰকাৰ ৰাজ্যত আমাৰ চৰকাৰ লোকেল বডিবিলাক আমাৰ হাতত মে বি পঞ্চায়ত মে বি অট'নমাছ কাউঞ্চিল মে বি আমাৰ লোকেল বডি যিটো কয় আমাৰ স্থানীয় নিকায় যেনেকুৱা জি এম চি আছে ঠিক তেনেকুৱা আমি ট্ৰিপল ইঞ্জিনৰ কাম চলি আছে দ্ৰুতগতিত কাম চলি আছে এই কাম চলি থকা অৱস্থাতেই যোগদান কৰি আমাক যি উৎসাহ উদ্দীপনা যোগাইছে তাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ বিশেষকৈ মেধি ডাঙৰীয়া আৰু আমাৰ অৰ্কিত চলিহা ডাঙৰীয়া তেওঁ মই আগৰ পৰাই জানো মোৰ চিনা পইচা আছে আমাৰ লগত খুব সম্পৰ্ক আছে তেওঁৰ দেউতাকৰ লগতে তেওঁ আহি থাকে আজি আমাৰ লগত কাম কৰাৰ কাৰণে যি উৎসাহ বা তেওঁ সদিচ্ছা প্ৰকাশ কৰিলে তেওঁকো ধন্যবাদ জ্ঞাপন কৰিছোঁ মই আটাইবিলাক সহযোগী হিচাপে গ্ৰহণ কৰি আজিৰ পৰা আমি একে ৰাস্তাৰ পথিক বুলি চিন্তা কৰি আমি সকলোৱে মিলি মা ভাৰতীক সেৱা কৰা ভাৰত ৰাষ্ট্ৰক শক্তিশালী কৰা সৰ্বোচ্চ পৰ্যায়লৈকে লৈ যোৱা সুপ্ৰিম পজিশ্যনলৈ লৈ যোৱা আমাৰ অবজেক্টিভ এই অবজেক্টিভ এই মিছন আমি ছাকচেছ কৰিব লাগিব নৰেন্দ্ৰ মোদী ডাঙৰ যেনেকৈ জল জীৱন মিছন কৈছে যে হৰ ঘৰ নল নল চে জল যে প্ৰতিটো গৃহস্থত এইটো বিশুদ্ধ খোৱা পানী দিয়াৰ নিমিত্তে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত নৰেন্দ্ৰ মোদী ডাঙৰে আমাক খোৱা পানীটো দি দিছে আমি এক মিছন হিচাপে কাম কৰিছোঁ ঠিক আমাৰো মিছন আছে এই মিছন আমি স্বীকাৰ কৰিব লাগিব মা ভাৰতীক শক্তিশালী ওপৰত নিয়াৰ নিমিত্তে মই পুনৰ সকলোকে ধন্যবাদ জনাইছোঁ লগতে আমাৰ যিসকল এই ব্যৱস্থাত থাকিল তেওঁলোকো ধন্যবাদ জনাইছোঁ পীযুষ হাজৰিকা ডাঙৰীয়াও আহিছিলে কিন্তু তেওঁৰ যিহেতু প্ৰিয় সমষ্টিত এখন মিটিং আছে আকৌ গুৱাহাটীত মিটিং আছে তেওঁ ততাতৈয়াকৈ যাব লগা হ'ল পৰৱৰ্তী সময়ত আমি সকলো বহিম মিডিয়া বন্ধুসকলকো ধন্যবাদ জনাইছোঁ এই সভাখন তেওঁলোকে কভাৰেজ কৰাৰ কাৰণে পুনৰ সকলোকে ধন্যবাদ জনায়
মোৰ দোহাৰ সময়ছো ভাৰত মাতা কি জয় ভাৰত মাতা কি জয় নৰেন্দ্ৰ মোদীজি জিন্দাবাদ নৰেন্দ্ৰ মোদীজি জিন্দাবাদ জেপি নাদাজি জিন্দাবাদ জেপি নাদাজি জিন্দাবাদ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া জিন্দাবাদ হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া জিন্দাবাদ ভাৰত মাতা কি জয় দুইখন হাত দাঙি কব জয় জয় শ্রী রাম জয় শ্রী রাম মাননীয় রাজ্যসভাপতি ধন্যবাদ জ্ঞাপন করছো আমি আজি যে যোগদান কার্যসূচী মাত্র সমাপ্ত করব বিচার সকলকে ধন্যবাদ জানাইছো।